তেনেদৰে নাড়ীৰ মহিমা নাপায় তেনেদৰে বতৰৰ মহিমাও কোনেও বুজি নাপায় ৰাতিপুৱা ৰাতিপুৱা মই টেঙা পাইছো চেনচুমীয়া বৰষুণত তেতিয়া ভালো লাগে কিন্তু গা বেয়া হলেতো মজাটো আছে মই ডাঙে দাঙি পাৰ কৰিবগে লাগিব গাখন পুৰা ফৰকাল ফৰকাল হৈ থকা না হৈ আছে হাই হেল্ল' নমস্কাৰ কি খবৰ নিশ্চয় ভালেই আৰু মোৰো খবৰ মোটি ভালেই চলি আছে বুলি ক'ব লাগে যিহেতু বহুত দিন লং ভিডিঅ' দিয়া নাই সেইবাবে ভাবিলো আজি মই লং ভিডিঅ' এটা দিওঁ আৰু ৰাতিপুৱাই শুই উঠে ডাঠ ব্ৰাছ কৰিয়ে মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ এতিয়া বাজিছে প্ৰায় চাৰে সাতটামান বজাত মই উঠিছিলোঁ সাতটামান বজাত আৰু এইফালে বতৰটো আজি পূৰা ডাৱৰীয়া হৈ আছে ডাৱৰীয়া মানে অলপ আগত বৰষুণে দি আছিলে এতিয়া বৰষুণটো এৰিছে তথাপিও অলপ অলপ দি আছে চিম চিমকৈ আৰু এইফালে আছে আমাৰ সাৰজনী কালি মানে পোৱালি ফুটাইছিলে ছটা আছে চাইলক আৰু তাইৰ মাতটো ইমান তেত তেটকৈ ৰাতিপুৱাৰ পৰা ওলাই আছে মানে তাইৰ মাততে সাৰ পাইছোঁ বুলি ক'ব লাগে এইজনী এইকেইটা পোৱালিকেইটা আৰু এতিয়া চিমচিমীয়া বৰষুণ দি আছে মই আছোঁ ৰাস্তাত চিলচিমীয়া বৰষুণত তিতি ভালো লাগে কিন্তু গা বেয়া হ'লেতো মজাটো আছেই আজিকালি বৰষুণত তিতিবই নোৱাৰে গা বেয়া হৈ যায় আৰু এইফালে চাওক গাঁওখন পূৰা ফৰকাল ফৰকাল হৈ থকা না হৈ আছে বৰষুণ দি আছে যিহেতু মানে এইকেইদিন বৰষুণ প্ৰায় কেইদিনমান আগত দি আছিলে মাজতে দুদিনমান আকৌ ৰ'দ দিছিলে নহয় আৰু এইটো হৈছে আমাৰ ঘৰটো দোকানে ঘৰে মানে একেলগে লাগি আছে ৰাস্তাত মানুহ এটাও দেখিবলৈ নাই আৰু এইফালে গছৰ তলত পকা পকা আমজোটা পৰি থকাই দেখি মই নুবুটলি নোৱাৰিলোঁ আৰু ৰাতিপুৱা ৰাতিপুৱা পকা পকা আম দুটা পাই গ'লোঁ ৰাতিপুৱা ৰাতিপুৱাই মই টেঙা পাইছোঁ আৰু এতিয়া জুই খালত আহি পুহিলোহি চাহকণ বনাই লওঁ চাহকণ খাই গৰু দিবলৈ যাব লাগিব গৰু আছে আৰু এইফালে গেছ শেষ হোৱা প্ৰায় বহুত দিনেই হ'ল সেইবাবে জুই এতিয়া বনাবলগীয়া হৈছে আৰু এইফালে আমাৰ ঘৰত এহেঁত দুটা আছে ইয়াতে সেই খেলি আছে সি চাওক এজনী মাহী ছোৱালী আৰু এইটো মামা লোৱা কি হা বাই বাইক দে বাই বাই কেই আৰু এতিয়া চাহো হ'ল চাহ খাবৰ কাৰণে মই দোকানতে আহি বহি ললোহি এয়া ব্ৰেড লৈ লৈছো মামাৰ ল'ৰাটো আৰু মাহী ছোৱালীজনীক ভিতৰত চাহ খাবলৈ দি মই দোকানত চাহ খাই আছোহি আৰু এইখনে হৈছে আমাৰ দোকানখন সৰু সুৰা দোকানখন যেনে তেনে চলি আছো আৰু অলপ আগত বৰষুণ দি আছিল আৰু এতিয়া পূৰা ৰ'দ চাই লওঁ বতৰৰ মহিমা কোনেও ধৰিব নোৱাৰে আৰু এতিয়া ছাগলীকেইটা দি লওঁগৈ হয় ছাগলী আৰু মানে আমাৰ ছাগলীৰ যিফালদি নেও সেইফালে ৰাস্তাটোত পানী হৈ গ'ল তাইল এতিয়া ছাগলী পোৱালিকেইটা যাবলৈ ভয় কৰিছে মই ডাঙে ডাঙি পাৰ কৰিবগৈ লাগিব সেইকাৰণ পানী হৈ বৰ অসুবিধা হৈ পৰিলে মানে সদায় আহিব লাগে অনা নিয়াটো কৰিব লাগে নহ'লে আগত নিজে আহে এতিয়া মানে সদায় পাৰ কৰিবগৈ লাগিব এইডোখৰত পথাৰত থৈ আহিব লাগিব আকৌ সন্ধিয়াটো আনিবগৈ লাগিব সেইটোৱে প্ৰব্লেম নহ'লে আগতে নিজে আহে এতিয়া পাৰ কৰি লওঁ ছাগলীকেইটা সঁচাই গাই যেনেদৰে নাড়ীৰ মহিমা কোনেও বুজি নাপায় তেনেদৰে এই বতৰৰ মহিমাও কোনেও বুজি নাপায় অলপ আগতে মানে বৰষুণ দি আছিলেহে আমাৰ ইয়াত অলপ অলপ বতাহও মানে বলি আছিলে আৰু এতিয়া চাই লওক পূৰা ৰ'দ মানে গৰমো গৰম আৰু বৰষুণ দি থাকো নৰমেই হৈ আছিলে মানে গৰমে উঠি আছিলে আৰু এতিয়ানো পূৰা গৰম আৰু কি ক'ম আৰু কাৰো মহিমা কোনেও বুজি নাপায় নাড়ী আৰু বতৰ এই দুটা মহিমা কোনেও বুজি নাপায় পথাৰত প্ৰায় আমাৰ ছাগলীকেইজনী পূৰা ঘাঁহ খোৱা ষ্টাৰ্ট কৰি দিছে বহুত ঘাঁহ আছে ইয়াত কিমান খাব সিহঁতে ঘাঁহ ইয়াত চব ঘাঁহেই ঘাঁহ হৈ আছে দিনটোত এবাৰ হ'লেও মই পথাৰলৈ আহিমেই পথাৰলৈ বা নৈ কাৰণলৈ যামেই মোৰ মানে ইয়ালৈ আহি বহুতেই ভাল লাগে অকলে মানে পথাৰখনতে হওক বা নৈ পাৰতে হওক থাকি বহুত ভাল লাগে নিজকে সময় দি আৰু বহুত দিনৰ মূৰত মই লং ভিডিঅ' বনাইছোঁ লং ভিডিঅ' মই তেনেকৈ নবনাওঁৱে মিনি ব্লগককৈ দিওঁ কাৰণ লং ভিডিঅ'ত ভিউজটোও নাহে আৰু আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰো কৰি নিদিয়ে আপোনালোকে এই ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যিসকল নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু এতিয়া ঘৰত আহিলে ইহঁতক বোলে কাগজৰে নাও নে কিবা বনাই দিব লাগে নাও চাও বনাই সিহঁতক দিলোঁ এইবোৰ আগতে আমি বনাইছিলোঁ আৰু এইফালে মায়ে বেপাৰীৰ পৰা নিমকি পাপৰ এয়া লৈ সামৰি আছে টুকাইছে এতিয়া আকৌ আহিলোঁ হাঁহজনী আৰু পোৱালিকেইটা বিচাৰি এইটো আমাৰ ঘূলি বুলি কয় একচুৱেলি এতিয়া পানী হৈ আছে অলপ আগত যেন আহিছিলোঁ আৰু মানে যিহেতু পোৱালিকেইটা সৰু হৈ আছে পৰহি ফুটিছেহে মানে কণী আৰু সৰু সৰু পোৱালি হৈ আছে নেওলৈ লৈ যাব সেইকাৰণে পোৱালিকেইটা বিচাৰি আহিছোঁ কিন্তু তাই গোটেই সৰু মেটেকা মাজত সোমাই গ'লগৈ পোৱালি ছোৱালী লৈ তাই একেবাৰে মেটেকা মাজত সোমাই গ'লগৈ ভাবি ঘামি জামি একদম এদাই হৈ গ'লোঁ এই হাঁহ বিচাৰি বিচাৰি গৈ টুৱাইছোঁ এতিয়া গা পা ধুই ল'লোঁ ধুনীয়াকৈ বহুত গৰম উঠি আছিলে হাঁহ চাহ খেদিনাতে আৰু এতিয়া আহিছোঁ মাহীহঁতৰ ঘৰলৈ মানে সিহঁতৰ টিভি ৰিমৰ্ডটো বেয়া হ'ল আৰু মোৰ মোবাইলৰ পৰা কানেকশ্যন কৰি দিব লাগে মানে চেনেলটো দি থৈ আহিবগৈ লাগে প্ৰায় তিনিটামান বাজিছে আৰু মোৰ খাবলৈ মন গৈছে আম এতিয়া যিহেতু ঘৰতে আম আছে আম পাৰি খাওঁ আৰু এইফালে এডাল লগি পাই গ'লোঁ চুলুখিনি বৰ জোকোৱা জকোৱা হৈ আছে প্ৰায় কাটিবলগীয়া হৈ আছে ঘৰতে আম চাম কাটি মেলি পথাৰত খাবলৈ লৈ আহিছিলোঁ মানে মোৰ জোখতহে লৈ আহিছিলোঁ ইয়াত আৰু কাৰো সোধা মেলা ছিষ্টেম নাই মানে মোক আইতা এজনীয়ে বাটতে দেখিলে দেখি মানে মোক সোধা নাই ডাইৰেক্ট লৈহে লৈছে এতিয়া মই মোৰ জোখত আনিছিলোঁ চাই লওক অলপমান কমিয়ে গ'ল উপায় নাই আৰু যিহেতু আম টেঙা কোনেনো কাক সুধি থাকিব নহয় জানো আৰু আপোনালোকেও মোক সুধিব নালাগে এয়া নিজে নিজে লৈ খাই ল'ব পাৰিব এতিয়া পথাৰৰ সোঁ মাজত বহি ল'লোঁ বহি লৈ মই আমকণ ধুনীয়াকৈ খাই লওঁ কেমেৰা ধৰা মানুহো নাই সেই বিৰিঙা চোবা কাণতে থৈ দিছোঁ আপোনালোক সকলোৱে জানেই যে কলগছৰ এটা অংশ অদৰকাৰী নহয় বা পেলনীয়া নহয় সেইবাবে মইনো এইখন কিয় পেলাম বা কিয় অদৰকাৰী কৰিম মই আমাৰ গৰুজনীৰ ওচৰলৈ লৈ আহিছো গৰুজনীক খুৱাবলৈ যিহেতু দৰকাৰী বস্তু দৰকাৰী কামতে লগাই দিছো আৰু গৰু চৰু আনিলো আৰু এতিয়া সন্ধিয়া ৰিটাৰ্টৰ হ'লে যাম বুলি ভাবিছিলোঁ মানে জেঠাইতখালে কিন্তু বতৰটো চাওকচোন বৰষুণ পূৰা দবাবত দিয়া বৰষুণ দি আছে টু গাইচ এতিয়া ৰাতি প্ৰায় দহটামান বাজিছে ময়ো ভাতৰ পাতত বহিছোঁহি আৰু এয়া ভাত দালি ভাজি সকলোখিনি আছে ভাতখিনি খাই লওঁ মই টু গাইছ আজি ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকল নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব